গোয়ালপাড়াত আরক্ষীর জালত পড়িল দুজন সন্দেহযুক্ত অপহরণকারী। অসম মেঘালয় সীমান্তৰ পৰা গ্ৰেপ্তাৰ হৈছে দুই অভিযুক্ত। ধৃত লোক দুজন মুন্না মাৰাক আৰু কাছিম আলী বুলি জানিব পৰা গৈছে। যোৱা 23 ফেব্ৰুৱাৰীত নিৰঞ্জন সাহা নামৰ এজন ব্যৱসায়ী অপহৰণকাণ্ড সংঘটিত হৈছিল গোৱালপাৰাৰ কুকুৰকাটা আৰক্ষী চকীৰ অন্তৰ্গত কাছুমাৰীৰ পৰা। দুৰ্বৃত্তই অপহৰণ কৰি নিছিল ব্যৱসায়ীজনক। আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰিছে অপহৃত ব্যৱসায়ীজনক। এই অপহৰণৰ ঘটনা সন্দৰ্ভতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুন্না মাৰাক আৰু কাছিম আলীক। জানিব পৰা মতে মুন্না মাৰাকৰ ঘৰ মাদাপাৰা আৰু কাছিম আলীৰ ঘৰ ছয়গাঁৱত। দুয়োজন পূৰ্বেও কেইবাটাও অপহৰণৰ ঘটনাৰ লগত জড়িত আছিল বুলি প্ৰকাশ পাইছে। এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। যোৱাকালি 8টামান বজাত আমাৰ কৃষ্ণাইৰে স্থানীয় ব্যক্তি এজন শুভাংকৰ শাহ, তেওঁ আহি কমপ্লেইন দিলে যে তেওঁৰ দেউতাক নামাং বজাৰৰ পৰা 4জনমান দুষ্কৃতিকাৰীয়ে কিডনেপ কৰিছে। তেওঁ লগে লগে লোকেল পুলিচ, আমাৰ CI আকিয়া, OC কৃষ্ণাই, IC কুকুৰকাটা, ডিচপেট কটাৰ আৰু মই নিজে তাতে পিয়ত গ'লোঁ। পিয়ত গৈ পেলাই আমি ইমিডিয়েট চাৰিওফালে আমি চাৰ্জ কৰা আৰম্ভ কৰিলোঁ। তো ঘটনাটো অনুমান 6:30টামান বজাত হৈছিলে আৰু এই যে নিৰঞ্জন শাহ, যাক মানে কিডনেপ কৰা হৈছিলে, তেওঁৰ নমং বজাৰত এটা দোকান আছে। তেওঁ দোকানটো বন্ধ কৰি পেলাই সদায় যিধৰণে 6টামান বজাত ওলাই আহে তেনেকৈ ওলাই আহিছিল প্ৰত্যেকৰ লগত বাইকত। আৰু ঠিক ওচৰতে বজাৰৰ পৰা অলপ আগতে কাছমাৰী বুলি জেগা এটা আছে, তাত 4জনমান মানে অচিনাকি ব্যক্তিয়ে তেওঁলোকক মানে তাতে ৰখাই পেলাই তেওঁলোকক কিডনেপ কৰিব চেষ্টা কৰে আৰু সেই পুতেকে তাৰপৰা পলাই পেলাই হেৰি যায়, কিন্তু দেউতাকক তেওঁলোকে কিডনেপ কৰি লৈ যায়। আমি চাৰ্জ কৰিলোঁ, গোটেই ৰাতি আমি চাৰ্জ কৰিছোঁ। চাৰ্জ কৰি থাকোঁতে প্ৰায় এটামান বজাত তেওঁলোকে পুলিচৰ মুখামুখি হৈ গ'ল। মানে পুলিচৰ গাড়ী দেখিলে, গাড়ী দেখি পেলাই মানে তেওঁলোকে পলাই দিলে, এণ্টাৰ সুযোগ লৈ পেলাই পলালে। তাৰপিছত পুলিচে নামি পেলাই তাতে যিখিনি যিজন ভিক্টিম তাতে মানে সেই হাইৱে কাষতে ৰিকভাৰ কৰা হ'ল।